আজি আর্লি মর্নিং 4:30 উঠি পূজা পাঠ করে উঠি অল্প গার্ডেনের ফলে ওলাই আছো। বহুদিন ধরে গার্ডেন সাফা করবলে পড়া নাই, সেই কারণে আজি সাফা করবলে ওলাই আছো। এয়া হয়েছে আমার গার্ডেন, বুঝছে? এয়া হয়েছে আমার গার্ডেন, এয়া হয়েছে আমার তুলসী মা, তুলসী মা থাপনা। গার্ডেনখন অল্প দেখাই দিছো। এয়া হয়েছে আমার গার্ডেন, তো এয়া হয়েছে বিজুলী বাইদেউ। বিজুলী বাইদেউক এই অল্প রসি অল্প কিনি আনবলে দিছো দোকানের পৰা, লৈ আনিলে যেহেতু গছ গছনি কিছুমান অলপ বান্ধি দিব লাগে বেছি হালি গলে। এয়া হচ্ছে আমার গার্ডেনখন, এয়া দেখিছে কি ধুনিয়া গোলাপ ফুল ফুলিছে। এয়া গোলাপ ফুল ফুলিছে যেহেতু সিজন আহি আছে, সেইকাৰণে গোলাপ ফুলৰ সিজন আহিছে, সেইকাৰণে গোলাপ ফুলবোৰ ফুলিবলৈ লৈছে। এয়া এয়া হচ্ছে আমার, এয়া হচ্ছে সব জাহাজি কলৰ গছ, এয়া হচ্ছে জাহাজি কলৰ গছ। এয়া ৰুইছিলো আজি এবছৰৰ আগতে, এয়া এতিয়া নতুন নতুন পুলি আহি আছে বহুত। এয়া আগৰ আজি আৰু কিছু আৰু দুই এজোপা কলগছৰ, এয়া কল লাগিবৰে হ'ল, কিন্তু বহুত সৰু সৰু হৈ আছে, লাহেকৈ ডাঙৰ হ'ব আৰু। এয়া এয়া এজোপাত লাগিছে, এয়া হৈছে মালভোগ কলৰ গছ, এতিয়ালৈকে লগা নাই, বেছিদিন হোৱা নাই যিহেতু গছজোপা, লাহে ধীরে লাগিব আৰু। এয়া হৈছে আমৰ গছ, আৰু এই আমৰ গছজোপা হৈছে বহুত পুৰণি, বহু বছৰ হ'ল, তথাপি এতিয়াও ইমান ভালদৰে লাগি থাকে, আম উপচি পৰে ছিজন আহিলে, দেখিছে? এতিয়া অলপ বাগানখনৰ ভিতৰলৈ সোমাওঁ। এয়া জপন ফুলি লৈছোঁ, এয়া মই কিছুমান গ্ৰেডিলিয়া ফুল ৰুইছোঁ, ডিচেম্বৰত ফুলিব। আজি অলপ বাগানখন দেখিছে অলপ লেতেৰা হৈ গৈছে, শুকান শুকান পাতেৰে ভৰি পৰিছে, সেইকাৰণে চাফা কৰিবলৈ ওলাই আহিছোঁ। এয়া হৈছে দেখিছে, এয়া ফুল ফুলিব, এয়া হৈছে নেমু টেঙাৰ গছ, ছিজন আহিলে বহুত হৈ যায়, দেখিছে? এতিয়া হৈছে কচু গছ, আজি কচু খাম বুলি ভাবিছোঁ, সেইকাৰণে বিজুলী বাইদেউ দাও লৈ এয়া কচু, কচু ঠাৰি চৰচৰি বনাই খাবলৈ বৰ সোৱাদ, সেইকাৰণে বিজুলী বাইদেউ এয়া দাও লৈ আহিছে কচু ঠাৰি কাটিবলৈ। আৰু এয়া মাটিৰ, এয়া মাটিত ৰোৱা পঞ্চমুখী কচু, এতিয়া অলৰেডি কচু হৈ গ'ল, সেইকাৰণে ওপৰৰ গছবোৰ মৰহি গৈছে, দেখিছে? এয়া বিজুলী বাইদেউ উলিয়াই আছে এটা, আজি বোলে পঞ্চমুখী খাবৰ বৰ ইচ্ছা কৰিছে মায়ে, এয়া পঞ্চমুখী কচু উলিয়াই আছে। এয়া নেমু টেঙাৰ গছবোৰ বিজুলী বাইদেউ অলপ হালি গৈছিল, সেইকাৰণে বান্ধি ল'লে। এয়া হৈছে আমাৰ আঠিয়া কলৰ গছ, আঠিয়া কলৰ গছ, এয়া ইফালে মৌচুমীৰ গছ আছে, ধৰা নাই অৱশ্যে, এয়া তামোল গছ। আৰু এয়া হৈছে চাওকচোন মানি প্লেণ্ট গছজোপা কি যে ডাঙৰ হৈছে, ইমান ভাল লাগিছে, একেবাৰে নাৰিকল গছত বগাইছে, নাৰিকল নহয় চৰি, তামোল গছত বগাইছে, দেখিছে? এয়া হৈছে আমাৰ আঠিয়া কলৰ গছ। এয়া পূজা পাঠ আহিলে যিহেতু কলপাত বহুত দৰকাৰ হয়, সেইকাৰণে আমি ঘৰৰ পৰাই পাই থাকোঁ আৰু বাহিৰলৈ যাবলৈ নালাগে। আৰু বহুত ডাঙৰ হৈছে কলগছবোৰ, নতুন নতুন পুলি আহি আছে, দেখিছে? ইমান নতুন নতুন পুলি আহি আছে। এয়া হৈছে কঁঠাল গছ, ছিজন আহিলে বহুত কঁঠাল ধৰে। এয়া বাগানখন অলপ লেতেৰা হৈছে, আজি চাফা কৰিম আৰু এতিয়া। এয়া হৈছে মৌচুন্দ্ৰী, মৌচুন্দ্ৰী যিহেতু এতিয়া অলপ বৰষুণ কম, বৰষুণ পৰা নাই যিহেতু, সেইকাৰণে অলপ শুকাই গৈছে, আকৌ যেতিয়া বৰষুণ পৰিব একেবাৰে উপচি পৰে চোতাল।
थैंक्स फॉर वॉचिंग।